লৈ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰিটো খুবেই গুৰুত্বপূৰ্ণ। ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। যে আজিৰ প্ৰথমটো খবৰে হৈছে যে মহাজোঁটৰ গৰাখহিল ছয়টা সমষ্টিৰ উপ নিৰ্বাচনৰ পূৰ্বে পুনৰ অকলশৰীয়া কংগ্ৰেছ, যে যিকোনো মুহূৰ্ততে ৰাজ্যত অনুষ্ঠিত হ'ব বিধানসভাৰ উপ নিৰ্বাচন। এই মুহূৰ্তলৈকে ছয়টা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হোৱাটো প্ৰায় নিশ্চিত হৈছে। ইয়াৰে দুটা সমষ্টিত কংগ্ৰেছৰ বিধায়কে বিজেপিত যোগদান কৰাৰ পাছত তেওঁলোকে বিধায়কৰ পদ ত্যাগ কৰিছিল। সেই সূত্ৰে মৰিয়নী আৰু থাওৰাত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। আনহাতে কেন্দ্ৰীয় মন্ত্ৰীৰূপে সৰ্বানন্দ সোণোৱালে যোগদান কৰাত মাজুলী সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। আনহাতে তামোলপুৰ আৰু গোসাঁইগাঁৱৰ বিধায়ক দুগৰাকী কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱাত সেই দুখন আসন খালী হৈ আছে। ইফালে AIUDFৰ পৰা প্ৰাৰ্থিত্ব লৈ ভৱানীপুৰ সমষ্টিৰ পৰা জয়ী হৈ অহা ফণী তালুকদাৰে বুধবাৰে বিজেপিত যোগদান কৰাটো নিশ্চিত কৰাত এই সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হোৱাটো আৱশ্যকীয় হৈ পৰিব। উপ নিৰ্বাচনৰ দিন ঘোষণা নহ'লেও ৰাজ্যৰ ৰাজনৈতিক দলবোৰৰ মাজত নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা আৰম্ভ হৈছে। শাসকীয় বিজেপিয়ে উপ নিৰ্বাচনৰ বাবে সাংগঠনিক তৎপৰতা আৰম্ভ কৰাৰ বিপৰীতে 2021ৰ অসম বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ নেতৃত্বত গঠন হোৱা মহাজোঁটৰ অস্তিত্ব আজি শূন্য হৈ পৰিছে। যে ৰাজ্য দলৰ সভাপতি অখিল গগৈয়ে কংগ্ৰেছৰ সৈতে আসন বুজাবুজিৰে মিত্ৰতা স্থাপনৰ অগ্ৰহ ব্যক্ত কৰিলেও কোনো কাৰণতে AIUDFৰ সৈতে নিৰ্বাচনী মিত্ৰতা নকৰে বুলি ঘোষণা কৰিছিল। যোৱা নিৰ্বাচনত উজনি অসমত কংগ্ৰেছৰ পৰাজয়ৰ অন্যতম কাৰণ হিচাপে AIUDFৰ সৈতে হোৱা মিত্ৰতাৰ কাৰক হিচাপে চিহ্নিত কৰাত দলৰ হাইকমাণ্ড লৈ AIUDFৰে মিত্ৰতা ভংগ কৰাৰ সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছে আনুষ্ঠানিক পত্ৰ প্ৰেৰণ কৰিছে। আৰু BTCত GSP একমাত্ৰ পৰিষদগৰাকীয়ে UPPLত সমৰ্থন দি পৰিষদৰ অংশীদাৰ হোৱা দলটোৰ নেতা শৰণীয়াই এদিনৰ পূৰ্বে BPFৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ সৈতেও এক বৈঠকত মিলিত হৈছিল। তেনে পৰিস্থিতিত এতিয়া উপ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যৰ ৰাজনীতি পুনৰ দুৰ্বল ৰূপত আত্মপ্ৰকাশ কৰিছে বিৰোধীয়ে। তো এয়াই আছিল আজিৰ আমাৰ উপ নিৰ্বাচন সম্পৰ্কে ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিপি দিব এনেকুৱা ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ।